Namaskar. Apone sabole aarambh korise the morning show studio Mike Pansol Krasmonkhe. Aji Goru Bihu, krishijibi Ohomiyar pranoro pranor bapoti khahon ei Bihuk loi etia jen sokolore majot byostotar onto na hua hoise. Ojoni pran namoniloi para parhin osa sokolore majot. Hatam purukhia riti niti mani krishijibir raije palon korise Goru Bihu. Goyar sotale sotale porilokkhito hoise Goru Bihur asol madokota. Ami poribesh দেখুৱাম ভিন্ন প্ৰান্তৰ পৰা আমাৰ সাংবাদিকসকল জড়িত হ'ব সাংবাদিকসকলে দেখুৱাব কোত কেনে ধৰণে পালিত হৈছে যেতিয়া এটা 10 বাজিছে প্ৰায়ে সকলোতে গৰুক নুৱা ধুৱা প্ৰায় শেষে হৈছে কিন্তু তাৰ পাছতো দিগলতি মাখিয়তি পাতেৰে যি ধৰণৰ পৰম্পৰা আমি পালি যাওঁ বা দিগলতি মাখিয়তি পাতেৰে তেলক কুবুৱা হয় তেল টেঙা আদি খানা হয় তাৰ পাছতে খেকৰুৱা হয় পিঠা আদি আগবঢ়োৱা হয় এনে ধৰণৰ ৰাজ্যৰ ভিন্ন প্ৰান্তত ভিন্ন ধৰণে বিভিন্ন তেওঁলোকৰ ৰীতিনীতিৰে Goru Bihu palon kori okha hoise aru gu devotak prarthana kora hoy opaya mongol atorabor babe ga dhubua hoy jate bhinno prakaror je bemar thake he bemar khomu jate gorur nalage ba bemar khomor prate aluk atori thake karon etia ia bohag ma iar pasote borokhun dibo borokhun tiar pesot kheti potharot jutibo lagibo gorue hokti jate teluke pai aru krishijibi hei goyai goruk nuai thwai আজিৰ পৰা তেওঁলোকক খুষ্টখা কৰি অপায় মংগল কমৰ পৰা আতৰি থকাত সহায় সহযোগিতা আগবঢ়াবৰ বাবে ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰে লগতে গু দেৱতা ক্ষমা কৰে আৰু তাৰ পাছত ঘৰে ঘৰে ব্যস্ততা দেখিবলৈ পোৱা যায় হাজিৰ দিনটোৰ পাছতে এনে ধৰণে হাত বিহু পালিব কালি উৰুকা পাৰ হৈছে উৰুকাৰ ব্যস্ততা আমি দেখুৱাইছো আজি গৰু বিহুৰ ব্যস্ততা দেখুৱাইছো ৰাজ্যৰ ভিন্ন প্ৰান্তত সেই ধৰণে সকলো আগবাঢ়িছে কেনে ধৰণে তেওঁলোকে গৰুক নুৱাইছে ধুৱাইছে আগত কৈ কিয় পৃথক হৈছে কেনে কৈ এতিয়া গৰু পুহিবলৈ আৰু বেছি পৰিমাণে লোককল আগবাঢ়ি আহিছে কৃষকসকল কিয় ইমান বেছি আগ্ৰণুৱা হৈছে সেই সন্দৰ্ভতো আমি দেখুৱাইছো কৃষকসকলে গৰু পুহিবলৈ লৈছে তাকো আমি দেখুৱাইছো আগৰ তুলনাত গৰু বৃদ্ধি পাইছে এনে ধৰণৰ পৰিবেশ আমি দেখুৱাইছো ভিন্ন প্ৰান্তত আৰু ছ'চিয়েল মিডিয়াৰ মাধ্যমেৰে আমি দেখুৱাইছো হেয়া নগাঁৱৰ পৰা পুনপতি সম্প্ৰচাৰ আমি এই মুহূৰ্তত দেখুৱাইছো নগাঁৱত কেনেকৈ আগবাঢ়িছে কেনেকৈ তেওঁলোকে গৰু বিহু পালিবৰ বাবে সাজু হৈছে নিৰুৎপল বৰাই দেখুৱাই আছে সামগ্ৰিকভাৱে আমি দেখুৱাইছো সেই পৰিবেশ গৰু গা ধুৱাবলৈ কেনে ধৰণে উঠি পৰি লাগিছে পোৱাৰে পৰাই যদিও কিছু প্ৰতিকূল বতৰ তাৰ মাজতে এতিয়া গৰুক গা ধুৱাইছে ছাতি লৈ আহিছে কোনো কোনোৱে জাপি পিন্ধি আহিছে তাৰ মাজতে আনন্দ স্ফূৰ্তি কৰা দেখিবলৈ পোৱা গৈছে ৰিজাল্টটো বেয়া কৰি দিছে আৰু আৰু বিহু বুলি কোৱাৰ লগে লগে যিহেতু প্ৰতিজন অসমীয়া মানুহৰে অতি আদৰৰ বিহু বা বহাগ বিহু আৰু বিহুটি আহিছে বুলি ক'লে সৰুতে আমি সকলোৱে গাইছিলোঁ কৃষ্ণাইৰ মূলতে বকুল ফুল পাখি নেওৰ পাই মুকলি ক'লে গৈ গোবিন্দ ৰাম তেনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে সকলোৱে সেই ধৰণৰ মাদকতাই যেন লৈছে সেই ধৰণে উদুলি মুদ্ৰি আৰু সচে গৈয়ে বহাগী পালেহি ফুলিলে ভেবেলি লতা কৈনুকৈ থাকোঁ মানে উলকে নকৰে বহাগৰ বিহুৰে কথা আকৌ আমি গাইছিলোঁ ভলুকা বাঁহৰে কাঠে সমনীয়া ভলুকা বাঁহৰে কাঠি বতাহ বৰষুণে উন্দোলাই আনিছে আমাকো নথবা ৰাখি ৰঙালী বিহুৰ লগতে এইবাৰ ৰঙালী বিহুৰ সময়তো বিভিন্ন পিঠা পনা যিহেতু আমি পালন কৰোঁ আমি বনাওঁ আমাৰ মাতৃসকলে হওক বা খুৰা খুৰী পেহী পেহা সকলোৱে হাতো যান দিয়ে সেই কাৰ্যকৰ্মত বহুদিনৰ পৰাই ঢেঁকীৰ শব্দ ৰতন জনাই থাকে গাঁওসমূহ প্ৰত্যেকৰে মাজত ব্যস্ততা দেখিবলৈ পোৱা যায় নিশা দুপৰলৈকে ঢেঁকীত চাউল বনা ঢেঁকীত পিঠাগুৰি খুন্দা দেখিবলৈ পোৱা যায় সেই পৰিৱেশ তাৰ পাছত সকলোফালে আখৰা ব্যস্ততাপূৰ্ণ এক পৰিৱেশ পিঠা পনা জা জলপান দৈ ক্ৰীম শাক পাত মাছ মঙহ পাঁচ পানী সকলো ধৰণে ব্যৱস্থা অব্যাহত ৰাখে ভিন্ন প্ৰান্তত এনেধৰণে প্ৰস্তুতি অব্যাহত আছে ৰঙালী বিহুক লৈ যিহেতু আজি গৰু বিহু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে সমান্তৰালকৈ তিনিচুকীয়াৰ মাকুম জ্যোতি নগৰতো অতি উলহ মালহেৰে আয়োজন কৰা হৈছে গৰু বিহু প্ৰতিকূল বতৰৰ মাজতো গৰু বিহু উপলক্ষে পুৱাই জ্যোতি নগৰবাসীৰ ৰাইজে সমজুৱাকৈ অসমীয়াৰ ধৰ্মীয় ৰীতি নীতিৰ পৰম্পৰা ৰক্ষা কৰি গৰুক মাহ হালধি খানি গা ধুৱাই আনন্দ উল্লাসৰ মাজেৰে অতিবাহিত কৰিছে সময়
লগতে দিন জুৰা কেবাটাও কাৰ্যসূচী ৰখা হৈছে ৰঙালী বিহুৰ আনন্দত এদৰে ৰঙীন হৈ পৰিছে চৌপাশ আৰু সেই ৰঙীন চৌপাশৰ বা ৰমিন পৰিবেশৰ আমাক সামগ্ৰিক দেখুৱাব তিনিচুকীয়াৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামী উপস্থিত আছো তিনিচুকীয়া জিলার মাকুমত আৰু মাকুমৰ যি দৃশ্য মোৰ সঠিকভাৱে বৰ্তমান দেখাইছে কিন্তু আজি যেহেতু গৰু বিহু তাৰ বাবে দেখা গৈছে ৰাজ্যত বৰ্তমান উখল মাখল পৰিবেশ আৰু তিনিচুকীয়াত যেহেতু মাকুমৰ জ্যোতি নগৰত যেনেদৰে সুন্দৰভাৱে আজি গৰু বিহুৰ আয়োজন কৰা হৈছে পুৱাৰ ভাগতে যিহেতু যিসকল লোকৰ গৰু আছে গৰুসমূহ ইয়াত সমজুৱাকে ইয়াত আনি আজি সুন্দৰভাৱে তেওঁলোকক গা পা ধুৱাই যিহেতু অসমীয়াৰ যি পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰি যিহেতু গৰুক যিহেতু মাহ হালধি সানি গা ধুৱাই চাত দি যিহেতু ইয়াত খুব সুন্দৰভাৱে গৰু বিহু আয়োজন কৰিছে মাকুম জ্যোতি নগৰ আৰু সেয়া পৰিৱেশ দেখাইছোঁ আৰু দেখা গৈছে এনেদৰে নাচনীসকল সকলোৱে বৰ্তমান সাজু হৈ আছে তেওঁলোকে বিশেষকৈ যিহেতু আজি গৰু বিহু আৰু পুৱাৰ ভাগৰ পৰাই যিহেতু অসমীয়া ৰীতি নীতি যি পৰম্পৰা ৰক্ষা কৰি আজি গৰু বিহু পালন কৰা হৈছে মাকুম জ্যোতি নগৰত আৰু মোৰ লগত যিহেতু জ্যোতি নগৰবাসী ৰাইজ আছে সমগ্ৰ মাকুমবাসী ৰাইজ ইয়াত আহি একত্ৰিত হৈছে আৰু মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম ভাইটি কি ক'বা এই মুহূৰ্তত কেনেকুৱা লাগিছে আজি দুবছৰ পিছত বিহু হয় নিশ্চয় ভাল লাগিছে আমি প্ৰত্যেক বছৰে মাকুম জ্যোতি নগৰ ফিল্ডখনত আমি বহাগ মেলা হিচাপে বিহুখন আয়োজন কৰোঁ আৰু আজি পুৱা প্ৰথম আমি চাত মাতি হেৰি কৰিলোঁ আৰু এতিয়া বৰ্তমান গৰু গা ধোৱা হ'ল লাহেকৈ আমি পদপাপনৰ কামো আমাৰ আগবাঢ়ি আছে কাম সমূহ অসমবাসী ৰাইজলৈ আমি ভোগালী বিহু ৰঙালী বিহু আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আজি বহুতো কাৰ্যসূচী ইতিমধ্যে মাকুম জ্যোতি নগৰ যিটো প্ৰতিবাৰৰ দৰে এইবাৰো কৰা হৈছে যিটো দুবাৰ কোভিডৰ বাবে কোনো পোৱা নাছিলে কেনেকুৱা লাগিছে ভাল লাগিছে নিশ্চয় বহুতখিনি ভাল লাগিছে যিহেতু বিগত দুবছৰে আমি বিহুখন পাতিব নোৱাৰিলোঁ এইবছৰ নতুনকৈ আমি বিহুখন পাতিব পাৰিম আন্তৰিক আমি সুখী হৈছোঁ বৰ্তমান হয় সকলোৰে মনত যিহেতু আনন্দ উল্লাস কিয়নো দুবছৰ পিছত যিহেতু সকলোৱে এই মুহূৰ্তত বিহু পালন কৰিব ওলাইছে আৰু যিহেতু আজি গৰু বিহু আৰু গৰু বিহুৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তিনিচুকীয়াত মাকুম জ্যোতি নগৰতো একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে সকলোৰে মাজত আনন্দ উৎসাহ সকলোৱে কামনা কৰিছে যাতে আগন্তুক দিন যাতে সকলোৰে ভালে ভালে আহে আগন্তুক দিনসমূহ যাতে সকলোৰে ভালে ভালে যায় সকলোকে এনেধৰণে তেওঁলোকেও ইচ্ছা কৰিছে তেওঁলোকে এইধৰণে মত প্ৰকাশ কৰিছে ধন্যবাদ জনাইছোঁ উপাসনা বৰুৱা গোস্বামী আপোনাক অজয় পাল সংযুক্ত হৈছে জাগীৰোডৰ পৰা অজয় পাল আপোনাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ প্ৰথমতে আপোনাক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ ক'ত উপস্থিত আছে পৰিৱেশৰ বিষয়ে জনাওক হয় কৃপাঞ্জল এই মুহূৰ্তত মই উপস্থিত আছোঁ জাগি ৰোডৰ জাগি ভকত গাঁৱত আৰু এই জাগি ভকত গাঁৱৰ যি কলং কপিলিৰ যি সংগমস্থল দুইখুটিমুখ এই দুইখুটিমুখত দেখা গৈছে গাঁৱৰ যিসমূহ গোধন আছে সেই গোধনসমূহক আনি ইয়াতে নোৱাই ধুৱাই তেওঁলোকে শ্ৰীবিধি কামনা কৰিছে আৰু স্থানীয় লোকসকল আছে আমি তেওঁলোকৰ পৰা সবিশেষ কথা জানিবলৈ বিচাৰিম ইতিমধ্যে দেখা গৈছে প্ৰতিকূল বতৰ তথাপিতো আপোনালোকে গাঁৱৰ লোক ওলাই আহিছে যি গোধনসমূহক গা ধোৱা লোক বোলে কেনেকুৱা ধৰণৰ পৰিৱেশ আজিতো এফালৰ পৰা ভালো লাগিছে এফালে বেয়াও লাগিছে কাৰণ এবাৰ পানী বাঢ়ি গ'ল আপোনাৰ পানী বাঢ়াৰ ফলত আপোনাৰ তেনেকৈ আমাৰ প্ৰায় তাৰমানে 5-6খন গাঁৱৰ মানুহ আহে সেইখিনি মানুহ এবাৰ বন্ধ হৈ গৈছে কাৰণ পানী ঘোলা হৈছে হা কাৰণ পানী ঘোলা হোৱাৰ ফলত তাৰমানে আৰু দ হৈছে দ হোৱাৰ ফলত মানুহবিলাকে কিছুমানে আপোনাৰ নিজৰ পুখুৰীতে গা ধুৱাইছে এনেকুৱা হৈছে আৰু এফালৰ পৰা ভালো লাগিছে প্ৰায় ওচৰৰ মানুহ প্ৰায় গোটেইখিনিয়ে আহিছে কিন্তু আপোনাৰ গাঁৱৰ এইবিলাক আহিব পৰা নাই তাৰ বাহিৰেও আপোনাৰ এবাৰ দেখিছোঁ বহুত আঁতৰ আঁতৰ মানুহ আহিছে আপোনাৰ চাবলৈ আমাৰ হেৰিৰ পৰা আহিছে আপোনাৰ যোৱা কিমানখনমান গাঁৱৰ লোক আছে ইয়াতে ইয়াত মিনিমামটো আপোনাৰ 6-7খন গাঁৱৰ মানুহ আহে কিন্তু এতিয়া দেখা পালোঁ আপোনাৰ 2-3খন গাঁৱৰ মানুহে আহিছে কিন্তু বহুত কম তথাপিও আহিছেও যদিও বহুত কম এবাৰ এই পানী বাঢ়াৰ ফলত নিশ্চয় এগৰাকী বাইদেউ আছে আমি তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম কেনেধৰণৰ পৰিৱেশ আপোনালোকৰ ইয়াত পৰিৱেশ ভালেই আছিলে কিন্তু এয়া লকডাউনৰ পৰা অকণমান মানুহৰ সমাগম কমিছে এতিয়া বতৰো বেয়া মানুহৰ কিছুমান মনবিলাকো অলপ বেলেগ হৈ গৈছে বিহুৰ বতৰ যিহেতু এফাকি বিহু শুনাব পাৰিব নেকি অকণমান উজান হুকুলি কুমলি ইয়া হে দূৰণি শুনিছো ঢোল পেপা গগনা ঐ হো বিহু বিহু লাগিছে গা ও মোৰ নাচনি খুন বৰণৰ পকা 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 ধাননি
পকা ধাননি কাশিরে না কাতে করে আমনি রদর দিলি কনি মুখর মিশি কাহি ও মোনা সোনি কি ঘনাই মাতা হাত বাউলি। ধন্যবাদ জানাইছো। যেহেতু কলংকপিলির এই সংগম স্থল আসলে এক ঐতিহাসিক স্থান, আন এগৰাকী লোক আছে, আমি তেওঁৰ পৰা জানিব বিচাৰিম কেনে ধৰণৰ প্ৰতি বছৰে আপোনালোকৰ ইয়াত বিভিন্ন গাঁৱৰ পৰা গোধন সমূহ লৈ অহা হয় আৰু ইয়াত নোৱাই ধুৱাই তেওঁলোকৰ শ্ৰীবিধি কামনা কৰা হয়, এইবাৰ কেনেকুৱা ধৰণৰ পৰিৱেশ? এইবাৰ পৰিৱেশটো মই ইমান এটা ভালো দেখা নাই, ইমান এটা বেয়াও দেখা নাই, কিন্তু কলংকপিলি সংগম স্থলত বহুত গাঁৱৰ পৰা গোধন আহে। এইবাৰ পৰিৱেশে সেইটো হেৰি কৰিছে, মানে বৰষুণ আহি গ'ল, প্ৰতিকূল বতৰ, প্ৰতিকূল বতৰ, সেইকাৰণে অকণমান কমিছে মানে। প্ৰত্যেকবাৰ দেখা যায় ইয়াত যে সমূহীয়াভাৱে আপোনালোকে বিভিন্ন গাঁৱৰ কেইবাখনো গাঁৱৰ লোকে আহি ইয়াত গোধনসমূহক নোৱাই ধুৱাই তেওঁলোকৰ শ্ৰীবিধি কামনা কৰা হয় বা অপায় অমংগল নাশ কৰাৰ বাবে গোধনক পূজা কৰা হয়। এই ঐতিহাসিক স্থান, এই স্থানতে আচলতে গুৰুজনাৰ যি অমৰ সৃষ্টি খোল, সেই খোল এই কলংৰ মাটিৰে তৈয়াৰ কৰা হৈছিলে বুলি কোৱা হয়। হয়, শংকৰদেৱে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ইয়াতে আমাৰ মাটি দি খোল তৈয়াৰ কৰিছিলে। আৰু কলংক কপিলিখন যে ইয়াত লগ হৈছে, কলংখন কপিলিখন ইয়াতে শেষ, কলং হৈ ওলাই গৈ এই কাজলিত লাগিছে। নিশ্চয়কৈ কৃপাঞ্জল ক'ব লাগিব, কলংকপিলি আচলতে সংগম স্থল, এই স্থান জাগীৰোডৰ যে ঐতিহাসিক স্থান বুলি ক'ব লাগিব আচলতে, যে গুৰুজনাৰ যে সৈতে আচলতে সম্পৰ্ক এই স্থানৰ, আৰু এই স্থানত প্ৰতি বছৰে এনেধৰণৰ ঐতিহ্য আছে কলংকপিলিৰ সেই সংগম স্থানত। অজয় পল, আমি দেখুৱাইছোঁ আপোনাৰ পাছফালে বা আপোনাৰ সন্মুখত, কেমেৰাৰ সন্মুখত এটি সৰু ল'ৰাই এখন গামোচা মেৰিয়াই বাৰে বাৰে সন্মুখলৈ আহিছে, তেওঁ হয়তো কিবা ক'ব বিচাৰিছে, তেওঁৰ সৈতে সোধক তেওঁলোকে আজি হুঁচৰি মাৰিবনে নাই, নতুন কাপোৰ পিন্ধিবনে নাই কাইলৈ, কেনেধৰণৰ প্ৰস্তুতি তেওঁৰ? শিশুসকলো আছে, হুঁচৰি এফাকি গাই দিব পাৰিবা নেকি? গাই দিয়া। অতি স্নেহৰ অ বহাগৰ বিহুতি, ঐ নাপাতি কেনে কৈ থাকো, তাতো কৈ স্নেহৰ বহাগৰ বিহুতি, ঐ ঐ নাপাতি কেনে কৈ থাকো। নিশ্চয় কৃপাঞ্জল, ইয়াত দেখা গৈছে আচলতে বৃদ্ধাৰ পৰা বৃদ্ধৰ পৰা শিশুলৈকে পুৰুষ মহিলা সকলোৱে এনেধৰণে আহি নিজৰ যিসমূহ গোধন তেওঁলোকে নিজে ঘৰতো গা ধুৱাইছে, লগতে যি সমূহীয়াভাৱে এই যি কলংকপিলিৰ যি সংগমস্থল, সেই সংগমস্থলত তেওঁলোকে সমূহীয়াভাৱে গোধনসমূহক নোৱাই ধুৱাই তেওঁলোকে শ্ৰীবিধি কামনা কৰিছে আৰু এনেধৰণে আৰু সকলো এতিয়া তাত সাজু হৈছে। আগতকৈ তেওঁলোকে বহুত ভালো পোৱা নাই, আগতকৈ তেওঁলোকে বৰ বেয়াও পোৱা নাই, কাৰণ বৰষুণৰ বাবে তেওঁলোকৰ তেনেধৰণৰ পৰিৱেশ কিছুমান আছে বুলি তেওঁলোকক জনাইছে। ধন্যবাদ জনাইছোঁ অজয় পাল আপোনাক এই মুহূৰ্তত এইখিনি খবৰ আমাক জনোৱাৰ বাবে, আৰু সুন্দৰকৈ আপুনি দেখুৱালে সমগ্ৰ পৰিৱেশ জাগীৰোডৰ পৰা। আৰু সেয়া ব্যস্ততা, এনেকৈ ব্যস্ততা বৃদ্ধি পাইছে সকলোৰে মাজত, এনেধৰণেই এতিয়া গৰুক নোৱাই ধুৱাই তেওঁলোকে দীঘলতি মাখিয়তী পাতেৰে পূজা অৰ্চনা কৰাৰ পাছত বা পূজা কৰাৰ পাছত তেওঁলোকক সেৱা আগবঢ়োৱাৰ পাছত এতিয়া শ্ৰীবৃদ্ধি কামনা কৰিব গোধনসমূহৰ। এনেধৰণে প্ৰস্তুতি অব্যাহত আছে ৰাজ্যৰ ভিন্ন প্ৰান্তত। আৰু দেখুৱাই যাম গৰু বিহুৰ প্ৰস্তুতি ক'ত কেনেকৈ চলিছে।